বিভীষিকার মাজতে নিলর্জ্য ঘটনা। বানত আশ্রয় দিয়ার সলেরে নিজর ভিনিয়েকে খুলখালিয়েকক চলালে যৌন নির্যাতন। বিশেষ সম্প্রদায়ের লোকে উদঙালে জঘন্য মানসিকতা। এই ঘটনা সংঘটিত হয়েছে মরাণত। বানর কবলত এতিয়া রাজ্যর অধিকাংশ জেলা। খোৱাং সমষ্টিৰ বিভিন্ন গাঁও বুৰ গৈছে পানীৰ তলত। ঘৰ এৰি অন্য স্থানত আশ্ৰয় ল'বলগীয়া হৈছে বানাক্ৰান্তই। নিৰ্যাতিত যুৱতীগৰাকীৰ বায়েকে বান বিধ্বস্ত পৰিৱেশৰ দিনকেইটা বায়েকৰ ঘৰত থাকিবৰ বাবে মাতি পঠিয়াইছিল যুৱতীগৰাকীক। ভিনীয়েক আমানুদ্দিনে যুৱতীগৰাকীক বাইকেৰে লৈ আহে আৰু মহমৰা পথত বাইক ৰখাই যুৱতীগৰাকীক যৌন নিৰ্যাতন চলায়। যুবতীগৰাকীয়ে চিঞৰ বাখৰ কৰাত ঘটনাস্থলীত উপস্থিত হয় বহু ৰাইজ। যুৱতীগৰাকীৰ মুখৰ পৰা সবিশেষ জানিব পাৰি লম্পট ভিনীয়েকক উত্তম মধ্যম সোধালে উপস্থিত ৰাইজে। নিজা নিজাকৈ কোনোৱে নাই, লাহে লাহে গধূলি হৈ হৈ আহি আছে আৰু তাক স্পীড বাইক যেতিয়া চলাব গৈছিলোঁ দল দিবলৈকে দুৱাও নাই আৰু তাৰপিছত তেতিয়াতো তেনেকুৱা হৈ গ'ল। ইয়াৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে এক নং কাছমৰি গাঁৱৰ নিবাসী ভিনীয়েক আমানুদ্দিন আলীক আটক কৰে। ঘটনা সন্দৰ্ভত যুৱতীগৰাকীয়ে মৰাণ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। ৰাস্তাতে বাগানৰ মাজত ধৰি কেনে কিবা বেয়া কাম কৰিব বিচাৰিছিলে, থানালৈ আহিছোঁ মই ছোৱালীজনীৰ নামত, মোক ন্যায় লাগে, সেইকাৰণে মই কেছ কৰিবলৈ আহিছোঁ। ইফালে তামুলপুৰ জিলাৰ গুৰেশ্বৰৰ ঔগুৰিত 16 বছৰীয়া নাবালিকাক যৌন নিৰ্যাতনৰ চেষ্টা 60 বছৰীয়া লম্পটৰ। ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি একে গাঁৱৰে লম্পট জোনাব আশ্ৰাফুদ্দিন লস্কৰে নাবালিকাগৰাকীক যৌন নিৰ্যাতনৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। ঘটনাৰ পিছতেই কোনো ব্যৱস্থা গ্ৰহণ নকৰিবলৈ আৰু থানাত গোচৰ ৰুজু নকৰিবলৈও পৰিয়ালৰ লোকক টকাৰ প্ৰলোভন দিয়াৰো গুৰুতৰ অভিযোগ তুলিছে নাবালিকাৰ পৰিয়ালে। আজি আমাৰ ঔগুৰি গাঁৱত যিটো নিলেজ্য কাম কৰিছে আমাৰ ঔগুৰি গাঁৱৰ আশ্ৰাফুদ্দিন লস্কৰ ওরফে লালা বলৎকার করব বিচারতে তারমানে কি ঘরের মানুষ অল্প গম পালাতে ছোৱালীজনী আটা অল্প হাল্লা করিলা, হাল্লা করে ঘরের মানুষ খেদি খেদিওতে খেদি পলাই গল। পলাই যাই পিছত আহি বোলে আকৌ মাফ খুঁজিছিল বা পয়সা দিবা খুঁজিছিল কিবা দিবা খুঁজিছিল, এইবিলাক বহুত ডাঙর নিলজ্জ কাম করেছে, তেখেতক আমি বিচারো আর তেখেতক উচিত শাস্তি দিব লাগে। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।